মেডিকেলৰ পৰাই সকলো খুলি ক'লে জনপ্ৰিয় কণ্ঠশিল্পী নাহিদ আফ্ৰিনে। তেখেতৰ কি বেমাৰ হৈছে, কিয় অপাৰেশ্যন কৰিবলগীয়া হ'ল, প্ৰথমতে আপোনালোকক শুনাই ল'বলৈ বিচাৰিছোঁ। আশা কৰিছোঁ সকলোৱে খুব ভালে কুশলে আছে, ময়ো ভালেই আছোঁ, যদি অলপমান ৰেষ্টত আছোঁ কাৰণ আজি দুদিনমানৰ আগত মোৰ খুব মাইনৰ এটা অপাৰেশ্যন হৈ গ'ল আৰু সেই সন্দৰ্ভতেই মই আজি এই ভিডিঅ'টো বনাবলৈ বাধ্য হৈছোঁ। কাৰণ দুদিনমান ধৰি মোৰ শুভাকাংক্ষী যিসকল আছে তেওঁলোকে ফোন কৰি খবৰ লৈ আছে আৰু তেওঁলোকে প্ৰবেবলি কিছুমান নিউজ পৰ্টেল আৰু ইউটিউব ভিডিঅ'ৰ জৰিয়তে গম পাইছে আৰু সেইকাৰণে এটা হাহাকাৰ সৃষ্টি হৈছে। কাৰণ সেইসমূহ ভিডিঅ' আৰু নিউজত অলপমান ভুল তথ্য প্ৰকাশ পাইছে আৰু খুব এক্সাজুৰেট কৰি তেওঁলোকে হ'বলা ভিডিঅ' বা নিউজটো বনাইছে, যদিও মই পাৰ্চনেলি এতিয়ালৈকে চোৱা নাই। যিসকলে মোক ইনফৰ্ম কৰিছে মই তেওঁলোকৰ জৰিয়তেহে গম পাইছোঁ। যি কি নহওক, মই কি হৈছে তাকে ক'বলৈ যাওঁ। বৰ একো মেজৰ অপাৰেশ্যন নহয়, খুব মাইনৰ এটা অপাৰেশ্যন আছিল। মোৰ বেক পেইনৰ এটা প্ৰব্লেম হৈ আছিল আৰু খুব বেছি সময় হাৰ্ড ছাৰ্ফেচত বহি থকাৰ কাৰণে বা বহুত বেছি জাৰ্ণি কৰাৰ কাৰণে হয়তো এইটো প্ৰব্লেম হৈছিল। আৰু মোৰ ক'ত কেনেকৈ মানে ক'ত হৈছিল মই কৈ আছোঁ, আমাৰ ৰাজহাড়ৰ একেবাৰে শেষ অংশত এটা বন থাকে যাৰ নাম হ'ল কক্সিক্স বা টেইল বন বুলিও কওঁ। সেই টেইল বনৰ ৰিজনতে তাৰে আশে পাশে বা অকণমান ওপৰফালে কঁকালতে আৰু অকণমান এপচিছ একিউমুলেশ্যন হৈ গৈছিল, সহজ ভাষাত পুজ জমা হৈ গৈছিল, যাৰ বাবে মই বহুত বেছি পেইন সহ্য কৰিবলগীয়া হৈছিল আৰু সেই পেইনৰ কাৰণে মই ভালদৰে বহিব পৰা নাছিলোঁ, বহুত সময় খোজকাঢ়িব পৰা নাছিলোঁ আৰু বহুত সময় থিয় হৈ থাকিব পৰা নাছিলোঁ। বহুত বেছি পেইন আছিল, একচুৱেলি বহুত বেছি পেইন আছিল আৰু সেইকাৰণে মই ডক্টৰক এপ্ৰ'চ কৰিবলগীয়া হ'ল আৰু মোৰ ডক্টৰ তেখেতে অপাৰেশ্যনৰ ছাজেশ্যন দিলে মোক আৰু অপাৰেট কৰি সেই এপচিছটো ওলাই দিয়া হ'ল। আৰু এতিয়া মই মোৰ পেইনটো নাই আৰু বৰ্তমান আণ্ডাৰ মেডিকেশ্যনতে আছোঁ, ঔষধ খাই আছোঁ আৰু ৰেষ্টত আছোঁ। বাছ সিমানখিনিয়ে আছিল, একদম মাইনৰ বহুত বেছিয়ে মাইনৰ অপাৰেশ্যন আছিল আৰু যিহেতু মোৰ লাইফৰ প্ৰথম অপাৰেশ্যন আছিল সেইকাৰণে মই এক্সাইটেড হৈ ফটো দুটা আপলোড কৰিছিলোঁ আৰু সেই ফটো দুটাই ইউজ কৰি বহুতে ভিডিঅ' আৰু নিউজ তেনেকৈ বনাইছে। যি কি নহওক, এতিয়া মোৰো অকণমান মে বি ভুল আছিল, মই কৈ দিব লাগিছিল কাৰণ ময়ো একচুৱেলি ভবা নাছিলোঁ যে মানুহ ইমান পেনিক হৈ যাব বা ইমান তেনেকৈ ইউনো ফোন কলছ আহিব। তথাপিও ভালেই লাগিছে দিয়কচোন, আপোনালোকে মোৰ বিষয়ে ইমান চিন্তা কৰে, ইমান কেয়াৰ কৰে, ইমান কনচাৰ্ণ হয় মোক লৈ। তাৰ বাবে আপোনালোকৰ সেই কেয়াৰ আৰু কনচাৰ্ণটো দেখি খুব ভাল লাগিছে আৰু মই বহুত গেট ৱেল চুন। চ' বন্ধুসকল, এয়া আছিলে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী ভাষ্য। শেষত সকলোকে আশীৰ্বাদ বিচাৰিছে যাতে তেখেতে অতি সোনকালে আৰোগ্য হ'ব পাৰে, মৰম আশীৰ্বাদ বিচাৰি সমগ্ৰ অসমবাসীৰ পৰা বিদায় লৈছে। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল, যিমান পাৰে ইমান শ্বেয়াৰ কৰক, নতুনকৈ যদি এই চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।